নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে সাদৰেৰে স্বাগতম জনাইছোঁ। আজি মই নতুন এটা ৰেচিপি বনাই আপোনালোকক দেখুৱাম। খাইছেনে নাই মই নাজানো, এনেকৈ খাই চাব, খুব ভাল লাগে আৰু ৰেচিপিটো তেনেই সহজ, আপোনালোকে বনাই খাব। গতিকে মই দেখুৱাই লওঁ এতিয়া প্ৰথমতে মই কি লৈছোঁ আৰু কিহৰ ৰেচিপি বনাম। প্ৰথমতে লৈছোঁ এয়া এপোৱা ভেন্দি ভালদৰে কাটি লৈছোঁ আৰু লগতে এয়া পনীৰৰ সৈতে বনাম। তাৰপিছত এয়া অলপমান আদা, জলকীয়াটো আপোনালোকৰ জোখমতে দিব। মই লৈছোঁ কেইটামান, এটা ডাঙৰ পিঁয়াজ কাটি লৈছোঁ। লগতে এইকেইখিনি হ'ল কচু টুকুৰ টুকুৰকৈ কাটি লৈছোঁ আৰু মগজ লৈছোঁ অলপমান, আৰু এয়া গুড়ি মছলা লৈছোঁ, ধনিয়া গুড়ি, জিৰা গুড়ি, তাৰপিছত ৰেড চিলি পাউডাৰ, আৰু এয়া হ'ল সৰিয়হৰ গুড়ি অলপ লৈছোঁ। এইখিনি পানী দি অলপ সময়ৰ কাৰণে তিয়াই থ'ম। এয়া মই নৰ্মেল পানী দি অলপ সময়ৰ কাৰণে তিয়াই থৈছোঁ। এতিয়া আদা, জলকীয়া, পিঁয়াজ, বিলাহী, তাৰপিছত মগজ, এইখিনি এটা ভালদৰে পেষ্ট কৰি ল'ম। তেলখিনি গৰম হোৱাৰ লগে লগে প্ৰথমতে ভেন্দিখিনি ফ্ৰাই কৰি ল'ম। ভেন্দিখিনি ফ্ৰাই কৰা হৈ গ'ল, এতিয়া নমাই ল'ম। এতিয়া পনীৰ আৰু কচুখিনিও ফ্ৰাই কৰি ল'ম। কচুখিনিও হৈ গ'ল ফ্ৰাই কৰা। এতিয়া তেলত দি দিম শুকান জলকীয়া আৰু তেজপাত, লগতে অকণমান হিং দি দিম। তাৰপিছত দি দিম এয়া কেঁচা মছলাখিনি। এতিয়া জোখমতে দি দিম হালধি আৰু নিমখ। পনীৰ, কচু আৰু ভেন্দিখিনি ফ্ৰাই কৰোঁতে যিহেতু মই ক'তো নিমখ হালধি দি লোৱা নাই, নিমখ বিশেষকৈ দিয়াই নাই, এতিয়া মছলাখিনিতে জোখমতে নিমখ হালধি দি দিলোঁ। এতিয়া ভালদৰে মিলাই দিম। এতিয়া অলপ সময়ৰ কাৰণে ঢাকি দিম। এয়া মছলাখিনি ভজা হৈ গৈছে, শুকান হৈ গৈছে, পানী নাই। এতিয়া এয়া তিয়াই থোৱা শুকান গুড়ি মছলাখিনি দি দিম। তাৰপিছত দি দিম এয়া গৰম কৰি থোৱা পানী।
এয়া গৰম পানীখিনি দিয়াৰ লগে লগে মছলাখিনি উতলিবলৈ ধৰিছে। এতিয়া দি দিম কচুখিনি যিহেতু সিজোতে অলপ টাইম লাগিব। বাকী ভেন্দিটো সিজিয়ে গৈছে, পনীৰ সিজিয়ে গৈছে, ফ্ৰাই কৰি লোৱা হৈছে ভালদৰে। কচুখিনি সিজিবৰ কাৰণে ঢাকি দিম। এয়া মছলাখিনি উতলি আছে, কচুখিনি প্ৰায় আধা সিজা হৈছে আৰু এতিয়া দি দিম পনীৰখিনি। আকৌ ঢাকি দিলোঁ ভালদৰে সিজিবলৈ। কালাৰটো দেখিছেনে ফ্ৰেণ্ডছ, কিমান দেখাত ধুনীয়া হৈছে, খাবলৈতো তাতকৈও টেষ্টিয়ে হ'ব। গতিকে আপোনালোকেও বনাই খাব আৰু মোৰ ভিডিঅ'টো যদিহে ভাল লাগে প্লিজ লাইক এটা কৰিব, লগতে কমেণ্ট কৰি জনাব কেনেকুৱা পালে। আৰু যিসকল নতুন ভিউৱাৰ্ছে চাই আছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়া কচু আৰু পনীৰখিনি সিজা হৈ গৈছে। এতিয়া ফ্ৰাই কৰি থোৱা ভেন্দিখিনি দি দিম। এতিয়া ভালদৰে মিলাই দিলোঁ। কচু আৰু ভেন্দি যিহেতু অলপ বিজল হয়, গতিকে ফ্ৰাই কৰি দিব লাগে, তেতিয়া বিজল ভাৱটো নোলায়। এতিয়া গোটেই মিশ্ৰণটো ভালদৰে মিলি যাবৰ বাবে অলপ সময়ৰ কাৰণে ঢাকি ৰাখিম আৰু মছলাটো যেতিয়া থুপথুপীয়া হৈ আছে আৰু অলপ শুকান কৰিম। এয়া ঢাকি দিলোঁ, গেছৰ ফ্লেমটো একেবাৰে কমাই দিম। ফ্ৰেণ্ডছ, এইটো জোখতে ৰাখি দিম মই। এয়া একেবাৰে থুপথুপীয়া মছলা হৈ আছে, খাবলৈ যে খুব ভাল লাগে। ফ্ৰেণ্ড, ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ।